সম্প্ৰতি বানবিধ্বস্ত অধিকাংশ পাকিস্তান তিনি ভাগৰ এক অংশই এলেকা বুৰ গৈছিল শেহতীয়া পলয়নকাৰী বানপানীত। অভূতপূৰ্ব এই বানপানীত দেশখনৰ কেইবা হাজাৰ লোকৰ মৃত্যু হোৱাৰ লগতে দেশখনৰ অৰ্থনীতি ব্যাপকভাৱে ক্ষতিসাধন হৈছে। বিশেষকৈ পাকিস্তানৰ কৃষিক্ষেত্ৰ সমূলি ভাঙি পৰিছে এই প্ৰবল বানপানীৰ প্ৰকোপত। সম্প্ৰতি বানপানী কিছু শুকাইছে যদিও দেশখনৰ জনতাৰ বিপত্তি এতিয়াও অব্যাহত আছে। ভাৰতৰ চিৰবৈ ৰাষ্ট্ৰ পাকিস্তানৰ এনে অভাৱনীয় দুৰ্যোগৰ সময়তে এতিয়া দেশখনৰ হিন্দু সম্প্ৰদায় প্ৰদৰ্শন কৰিছে মানৱতাৰ অনন্য নিদৰ্শন। বিশেষকৈ দেশখনৰ বেলুচিস্তানৰ কাছি জিলাৰ এটা মন্দিৰে প্ৰদৰ্শন কৰিছে মানৱতাৰ উজ্জ্বল উদাহৰণ। পাকিস্তানৰ বেলুচিস্তান প্ৰদেশখন সম্প্ৰতি বানত অতিকৈ ক্ষতিগ্ৰস্ত হৈছে। প্ৰদেশখনৰ গাঁওবাসী বিলাই বিপত্তিৰ অন্ত নোহোৱা হৈছে। তেনে এটা বান ক্ষতিগ্ৰস্ত গ্ৰামাঞ্চল জালাল খান গাঁৱতে বাবা মাধুদেৱ মন্দিৰে বহু মুছলিম লোকক আশ্ৰয় দি প্ৰদৰ্শন কৰিলে মানৱতা। বাবা মাধুবাম মন্দিৰৰ পুৰোহিতসকলে আশ্ৰয় প্ৰদান কৰিলে ৩০০ মুছলিম বান ক্ষতিগ্ৰস্ত। কেৱল আশ্ৰয় দিয়া নহয়, মন্দিৰৰ পুৰোহিতসকলে খাদ্যৰ যোগান ধৰিলে বান ক্ষতিগ্ৰস্ত দুৰ্ভগীয়া লোকসকলক। বানবিধ্বস্ত লোকসকলৰ পোহনীয়া জীৱ জন্তুসমূহৰ বাবেও খাদ্যৰ যোগান ধৰিলে মন্দিৰটোৱে। মন্দিৰটোৰ এনে জনসেৱাৰ চৰ্চা এতিয়া সমগ্ৰ পাকিস্তানত। মাধুদাস মন্দিৰ মানৱীয় পদক্ষেপৰ শলাগ লৈছে সৰ্বসাধাৰণ পাকিস্তানীয়ে। সম্প্ৰতি পাকিস্তানত বাস কৰা হিন্দুসকল অতিকৈ নিৰ্যাতিত। প্ৰায় প্ৰতিদিনেই হিন্দুসকলক নিৰ্যাতন কৰি অহা হৈছে, হত্যাও কৰি অহা হৈছে, অপহৰণ কৰা হৈছে হিন্দু যুৱতী আৰু মহিলাসকলকো। হিন্দুসকলৰ বলপূৰ্বক ধৰ্মান্তৰকৰণো পাকিস্তানত এতিয়া সাধাৰণ ঘটনালৈ পৰিণত হৈছে। এনেদৰেই নিৰ্যাতিত হৈ থকাৰ পাছতো মাধুদাস মন্দিৰে মুছলমানসকলক সহায় কৰি দাঙি দেখুৱালে চূড়ান্ত মানৱতা। কট্টৰপন্থা নহয়, মানৱতাহে মূল বিষয় বুলি প্ৰতিপন্ন কৰিলে মাধুদাস মন্দিৰে। স্বাধীনতাৰ পূৰ্বৰ মাধুদাস স্মৃতিত নিৰ্মিত বাবা মাধুদাস মন্দিৰ। মাধুদাসে জীৱনকালত কেতিয়াও হিন্দু মুছলমানৰ প্ৰভেদ বিচৰা নাছিল। ইয়াৰ বাবেই বাবা মাধুদাস মন্দিৰৰ উপাসনাৰ বাবে ওলাই আহিছে বেলুচিস্তানৰ মুছলিমসকলো। এনেদৰে বাবা মাধুদাস মন্দিৰ কট্টৰপন্থাত জৰ্জৰিত পাকিস্তানত নিদৰ্শন হৈ পৰিছে অহিংসা আৰু সহনশীলতা।